আজি দশম শ্ৰেণী 2003 কিতাপখনৰ মই 4 নম্বৰ চেপ্টাৰটো প্ৰেক্টিকেলি তোমালোকক বুজাবলৈ লৈছো, মেনেজিং ষ্টাইলছ। এম এছ ৱৰ্ডত ষ্টাইলছ বুলি এটা অপশ্যন আছে, আৰু ষ্টাইল বা ষ্টাইলছেট কি হয়, কিছুমান পূৰ্ব নিৰ্ধাৰিত বিকল্প বা কিছুমান পূৰ্ব নিৰ্ধাৰিত ডিজাইন। কম্পিউটাৰত অলৰেডি কিছুমান পূৰ্ব নিৰ্ধাৰিত ডিজাইন থাকে, আৰু সেইবিলাক ব্যৱহাৰ কৰি তোমালোকে এখন প্ৰফেচনেল বা বৃত্তিধাৰী এখন ডকুমেণ্ট প্ৰস্তুত কৰিব পাৰিবা। এতিয়া সেই ষ্টাইল অপশ্যনটো এম এছ ৱৰ্ডত ক'ত থাকে আমি চাই লওঁ আহা। আমি ধৰি লৈছোঁ মই এখন ডকুমেণ্ট প্ৰস্তুত কৰিছোঁ, কম্পিউটাৰৰ বিষয়ে লিখিছোঁ ইয়াত এটা পেৰেগ্ৰাফ। এতিয়া এই ডকুমেণ্টখনত ষ্টাইলৰ সহায়ত তোমালোকে আখৰখিনি খুব ধুনীয়াকৈ সজাই পেলাব পাৰিবা। আৰু এই ষ্টাইল অপশ্যনটো ক'ত থাকে, হোম টেবৰ ভিতৰত, এম এছ ৱৰ্ড ছফ্টৱেৰটোৰ হোম টেবৰ ভিতৰত তোমালোকে ষ্টাইলছ বুলি এটা গ্ৰুপ আছে, আৰু এই ষ্টাইলছ গ্ৰুপটোৰ ভিতৰত তোমালোকে দেখা পাইছা ইয়াত টাচ কৰিলে তোমালোকে ডিজাইনবিলাক অট'মেটিক চেঞ্জ হৈ যায়, আৰু আমি যদি ক্লিক কৰি দিওঁ অট'মেটিক চেঞ্জ হৈ যাব। গতিকে কোনটো ডিজাইন লাগে তোমালোকে ইয়াৰ পৰা অট'মেটিক পূৰ্ব নিৰ্ধাৰিত তোমালোকে একো কৰাৰ দৰকাৰ নাই, অলৰেডি কম্পিউটাৰত কিছুমান ডিজাইন আছেই। গতিকে আৰু যদি এইকেইটা ষ্টাইল নালাগে তেতিয়াহ'লে আমি ক'ত যাম, চেঞ্জ ষ্টাইল। ইয়াত বহুত ধৰণৰ ষ্টাইল আছে, তোমালোকে বাছি ল'ব পাৰিবা। ষ্টাইল চেঞ্জ ষ্টাইলৰ ভিতৰত ষ্টাইল ছেটৰ ভিতৰত আমাৰ এইখিনি আছে, এলিগেণ্ট, ফেঞ্চি, ফেঞ্চি কৰিলে এনেকুৱা হ'ব, ফৰ্মেল কৰিলে এনেকুৱা হ'ব, মেনুস্ক্ৰিপ্ট, মডাৰ্ণ, চিম্পুল। গতিকে ইয়াৰে যিকোনো ডিজাইন তোমালোকে বাছি ল'ব পাৰিবা। ঠিক তেনেদৰে কালাৰো দিব পাৰিবা, ফন্টৰ ডিজাইনো চেঞ্জ কৰিব পাৰিবা। গতিকে এইখিনি পূৰ্ব নিৰ্ধাৰিত। এতিয়া মই যদি কওঁ যে তোমালোকে ষ্টাইল ছেটৰ পৰা ফেঞ্চি কৰি দেখুওৱা, তেতিয়া আমি কি কৰিব লাগিব, ষ্টাইল ছেটত গৈ আমি ফেঞ্চিত ক্লিক কৰিম, অট'মেটিক আমাৰ আখৰখিনি এনেকুৱা হৈ যাব। আমি জাষ্ট ক্লিক এটা কৰিলেই হ'ল, আমি ছিলেক্ট কৰি বা কোনো আমি আগৰ দৰে ফৰ্মেট কৰিব নালাগে। এতিয়া আমি ক'ত যাব লাগিব, আৰু আখৰবিলাকৰ কাৰণে তোমালোকে এনেকুৱা কিছুমান ডিজাইন আছে, কি কালাৰ ল'বা, এম্পেচিছ, ইয়াত ইয়াত ক্লিক কৰিলেও তোমালোকে বহুত ডিজাইন পাবা এইবিলাক ষ্টাইল ছেটত। গতিকে হোম টেবৰ ভিতৰত ষ্টাইলছ গ্ৰুপৰ ভিতৰত তোমালোকে ষ্টাইলছবিলাক বিচাৰি পাবা। আৰু এই ষ্টাইলছটো কি হয়, ষ্টাইলছৰ কাম কি, ষ্টাইল হৈছে, ষ্টাইল বা ষ্টাইল ছেট হৈছে কিছুমান পূৰ্ব নিৰ্ধাৰিত আগতে কম্পিউটাৰত থকা কিছুমান ডিজাইন যাৰ সহায়ত তোমালোকে এখন সুন্দৰ ডকুমেণ্ট প্ৰস্তুত কৰিব পাৰিবা কম সময়ৰ ভিতৰত আৰু কম কষ্টত। গতিকে তোমালোকে ষ্টাইল অপশ্যনটো ব্যৱহাৰ কৰি চাবা। আৰু এই পাঠটোত ইমানখিনিয়ে আছে।